চাও মই গুটে অসমখন ঘুরি ফুরু আৰু মই আপোনালোকক কিছু তথ্য জনাবলৈ চেষ্টা কৰো বৰ্তমান মই আছো জৰহাটত আৰু জৰহাটৰ একেবাৰে বাইপাসতে আছে এখন বিশেষ হোটেল আৰু সেই হোটেলখনত মই কালি ৰাতিটো কটালো আৰু এই হোটেলখনৰ নাম হৈছে আল গ্ৰে হোটেল আৰু ইয়াৰ পৰা ভিউটো চাও খুব বেছি ভাল লাগে এয়া হৈছে জৰহাট আৰু এই জৰহাটৰ এয়া হৈছে বাইপাস এই বাইপাসৰ একেবাৰে কাখতে এখন হৈছে জিখন হোটেল জিখন হোটেলত মই আছিল এয়া হৈছে আল গ্ৰে হোটেল আৰু এয়া জৰহাট জৰহাটৰ টাউনলৈ এফালে সোমাই যায় আৰু এয়া হৈছে জৰহাটৰ বাইপাস এনেকৈ আপোনালোকে শিবসাগৰ তিনিচুকীয়া এফালে যাব পাৰে আৰু এফালে ভিতৰলৈ যদি যায় তেতিয়াহ'লে এয়া হৈছে জৰহাট টাউনলৈ আৰু এই পইণ্টটোতে আছে এই আল গ্ৰে হোটেল আৰু ইয়াৰ পৰা গোটেই ভিউটো খুব বেছি ভাল লাগে হোটেলৰ ভিতৰলৈ যাওঁ দেখুৱাম কি কি কৰি আছো চাই নেবা একদম যোৰহাটৰ বাইপাস মেইন বাইপাস আৰু এই বাইপাসৰ কাষতে লাগি আছে এখন হোটেল আল গ্ৰে আৰু আল গ্ৰে ভিতৰলৈ যাওঁ ইয়াতে আজি ৰাতিটো কটাম আৰু দেখুৱাম হোটেলখন কেনেকুৱা লাগিব আহক ভাল পাব আল গ্ৰে হোটেল আহি পালো এতিয়া কোনটো ৰুম লওঁ হিৰক আমাৰ এনে কোমল বিচাৰ তহঁত তহঁত দুটা একেলগে থাকিবি বলি যাব আমি সিংগল থাকিম হ'ব সো কোনটো সিংগল হা আমি দুটা সিংগল আ তহঁত দুটা সো কোনটো ৰুম ভাল হ'ব কক দাদা হয় এতিয়া এসপাৰ কেটাগৰি ওয়াইজ আপোনাৰ প্ৰিমিয়ামটো বেছি ভাল হ'ব ওকে কি ভাল পাব ডিসকাউণ্ট হ'ব ডিসকাউণ্ট হ'ব আমি 40% লৈকে আপোনাক দিম স্পেশাল যে ডিসকাউণ্ট বুলি কয় ওকে আৰু জেগাটো খুব ভাল আপোনালোকৰ একদম বাইপাছৰ ওচৰতে নহয় জানো আপোনাৰ নাম ভাল লাগিছে পৰিৱেশটো খুবেই ভাল ৰুম বুক হৈ গ'ল থাকিম আজি ৰাতিটো আৰু বহুতখিনি এডিটিঙৰ কাম আছে মোৰ আচলতে সেইকাৰণে ইয়াতে থাকিম কাইলৈ যাম গোলাঘাট গতিকে ভাল লাগিব ইয়াতে থাকি আপোনাৰ আহিব কেতিয়াবা মই ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম ফোন কৰিব পাৰে কি নাম তোমাৰ নয়নজ্যোতি পেগু নয়নজ্যোতি পেগু ঘৰ ক'ত ধেমাজি মাজুলী মাজুলী তোমাৰ নাম গৌতম বৰা গৌতম বৰা অ'কে বাকী দুজনৰ নাম ল'লোৱে ভাল লাগিলে গতিকে ৰুমটো দেখাই দিব লাগিব আৰু হাইৱেৰ কাষতে একেবাৰে কাষতে হোটেলখন লিফ্ট মানে হাইৱেৰ পৰা নামক লিফ্টত উঠক ৰুমলৈ যাওক দিনটো বহুত বেছি কষ্ট কৰিছোঁ আৰু কষ্টৰ অন্তত এনেকুৱা এটা ৰুম পালে ভালেই লাগি যায় তো আজি সম্পূৰ্ণ ৰাতিটোৰ কাৰণে এখন বিচনা মোৰ চ' এয়া হিৰক হিৰকে খুব ব্যস্ত এদিন কাম কৰি আছে পূৰা একদম লাগি আছে তাৰ কিবা ডাটা এণ্ট্ৰি আছিলে তো ৰুম মজা ৰুম বহি লৈ আৰামছে ল'ৰা হৈছে কেনে মাত দিব সময় নাই অ' কামত ব্যস্ত আল গ্ৰে হোটেলত আছে এটা বিশাল কনফাৰেন্স হল আৰু এইখন হৈছে মঞ্চ আৰু এয়া হৈছে দৰ্শকৰ বাবে চকী খুবেই আহল বহল খুব ধুনীয়া ধুনীয়া মিটিং আৰু কোম্পানীৰ মিটিং কিবা কিবি ইয়াত হয় ভাল লাগিল বিৰাট আহল বহল
আৰু এয়া হৈছে আৰ্ল গ্ৰে হোটেলৰ ৰেষ্টুৰেণ্ট। পুৱা উঠি ব্ৰেকফাষ্ট গ্ৰহণ কৰি ইয়াৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিম। গতিকে সকলোৱে ৰেষ্টুৰেণ্টত গৈ খুব ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰিলোঁ আৰু সাজু হ'লোঁ দ্বিতীয় দিনাৰ যাত্ৰাৰ বাবে।